এয়া হাজোৰ মুসলিম পত্ৰীৰ দৃশ্য। মুসলিম পত্ৰীৰ 4 শতাধিক পৰিয়ালৰ এয়া জীৱন সংগ্ৰাম। নিতো এনেদৰে পিতলৰ সামগ্ৰীৰ নিৰ্মাণত ব্যস্ত হয় এওঁলোক। মেচিন নহয়, যুগ যুগ ধৰি এওঁলোকে হাতেৰে নিৰ্মাণ কৰি আহিছে কলহ, খৰাহী, চৰিয়া। কিন্তু এইসকল লোকৰ জীৱন নিৰ্বাহৰ মানদণ্ড তেনেই নিম্ন। এটা কলহ বনাওঁতে আমি মজুৰি কেজি চিষ্টেমে 165 টকা পাওঁ। এটা কলহ তাৰে কেজি 800-700 এক কেজি আছে। কিন্তু মানে 300-350 মান পৰা খৰচাও আছে। তাতে কয়লা আছে, পায়ন আছে, এইবিলাক কাটি কুটি লৈ মোটামুটি 200 টকা থাকে। অসুবিধা হয় অলপ। নাই চৰকাৰৰ সুদৃষ্টি, কেঁচা সামগ্ৰীৰো অভাৱ, যাৰ পৰিণতিত একাংশ মালিকৰ পৰা দিন হাজিৰালৈ পৰিয়াল পোহপাল দিছে এইসকল কাৰিকৰে। কেঁচা সামগ্ৰীবিলাক আমি আনিব লাগে, কিন্তু আমাৰ নিজা আমাৰ হেৰি নাই, পইচা নাই, আৰু আমাৰ নিজা কেপিটেলো নাই। আমি সেই হিচাপে আমাক মানে আমাৰ ওপৰত মালিক আছে, আমাক চৰকাৰে কেঁচা সামগ্ৰীটো আমাক দিব লাগে। আৰু তেতিয়া আপোনালোকে মালিকৰ তলত কাম কৰিব, মালিকৰ তলত আমি তেতিয়া কাম কৰিব। আমি যিখিনি মানে লাগে আমাক, মানে পিতল লাগে বা যিখিনি আমাক ব্ৰাছ মেটেৰিয়েল লাগে, সেইখিনি যদি আমাক যদি চৰকাৰে যদি আমাক মানে যোগান ধৰে, তেতিয়াহ'লে আমি মালিকৰ আণ্ডাৰত আমি চলিব নালাগে। এনেদৰে বৰ্তি থাকিলে এসময়ত চীন মোকাম নোহোৱা হ'ব এনেদৰে গঢ় লৈ উঠা পিতল শিল্পৰ। সেয়ে চৰকাৰৰ পৰা সঁহাৰি বিচাৰিছে এই পিতল শিল্পৰে জড়িত 400+ পৰিয়ালে। হাজোৰ পৰা মদন দাস, ৰিপৰ্ট, প্ৰাগ নিউজ।